অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ ইউটিউব চেনেল শিক্ষাৰ্থীলৈ স্বাগতম জনাইছোঁ মৰ্ম্ৰীসকল আজি তোমালোকৰ এটিপাঠ সৰল বিজয় অভেদৰ অনুশীলনী চেভেন বি কিছু অংক সমাধা কৰি দিব বিচাৰিছোঁ ইয়াৰ আগৰ ভিডিঅ'ত সৰল বিজয় অভেদৰ ছেভেন এৰ অংকবোৰ সমাধা কৰি দিয়া হৈছিলে তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা আহচোন আমি পাঠ হ'লে আগবাঢ়ি যাওঁ এক নম্বৰ অংকটো দিয়া আছে যে ৰাখিবোৰৰ ঘনফল উলিওৱা টু প্লাছ ওৱাই থাইচ এ প্লাছ ফ'ৰ বি ফাইভ এম প্লাছ থাইচ এন এইবোৰ যিবোৰ ৰাখি আছে এই ৰাখিবোৰৰ ঘনফল উলিয়াব লাগে তেতিয়া আমি কেনেকৈ কৰিম চোৱাচোন মই তোমালোকলৈ এক নম্বৰ অংকটো এৰিছোঁ এৰ এক নম্বৰটো দুই নম্বৰটো মই কৰি দিব বিচাৰিছোঁ দুই নম্বৰ অংকটো দিয়া আছে যে থাইছ এ প্লাছ ফ'ৰ বি ইয়াক ঘন ফল উলিয়াব লাগে গতিকে আমি উভয়তে হোল কিউব কৰি ল'ম হোল কিউব কৰিলে আমাৰ ফলাফল কিয় ওলাব চোৱা এ প্লাছ বি হ'ল কিউব হ'ল গতিকে এ কিউব প্লাছ ঠাইছ এ স্কুৱাৰ বি ইয়াত এ মান আছে থাইছ এ গতিকে এ স্কুৱাৰ বি থাইছ এ স্কুৱেৰ বি মান ফ'ৰ বি থাইছ এ বি স্কুৱেৰ এ বি স্কুৱাৰ এ মান আছে থাইছ এ আৰু বিমান আছে ফ'ৰ বিটো হোল স্কুৱেৰ হ'ব আৰু বি কিউ ফ'ৰ বি হোল কিউব হৈছে তাৰপিছত আমি এইখিনি ভাঙি দিম তিনিটা তিনি পইণ্ট হৈছে তিনি তিনি গুণ ন ন তিনি গুণ সাতাইছ হ'ব এ কিউব তাৰপিছত ইয়াত দুটা তিনিৰ ওপৰত আছে অৰ্থাৎ তিনি দুই দুবাৰ পূৰণ কৰিব লাগিব তিনি তিনি গুণ ন ন তিনি গুণ সাতাইছ সাতাইছৰ লগত চাৰি পূৰণ কৰি চোৱা সাত চাৰিগুণ আঠাইছ সাতাই গ'ল দুই চাৰি দুগুণ আঠ ন দহ এশ আঠ হ'ব ওৱান জিৰ' এইট আৰু ইয়াত এস্কুৱেৰ আছিলে এস্কুৱেৰ হ'ল আৰু বি হ'ল তাৰপিছত ইয়াত চোৱা চাৰি চাৰিগুণ ষোল্ল হ'ব কাৰণ ফ'ৰ বি হ'ল স্কোৱাৰ আছে ফ'ৰ দুটা পূৰণ হৈ আছে ফ'ৰ স্কুৱেৰ চাৰি চাৰি গুণ ষোল্ল হ'ব তিনি ষোল্ল গুণ আঠচল্লিছ আৰু আঠচল্লিছৰ লগত তোমালোকে এই তিনিটো পূৰণ কৰি দিব লাগিব দিলে আঠ তিনিশ চৌবিছ চাৰি আঠ দুই চাৰি তিনি বাৰ তেৰ চৈধ্য ওৱান ফৰ্টি ফ'ৰ এ বি স্কুৱাৰ তাৰপিছত ইয়াতে আমি চাম চাৰি তিনিটা পূৰণ হৈ আছে চাৰি চাৰি গুণ ষোল্ল হ'ব ষোল্ল চাৰিগুণ চৌষষ্ঠি ছিক্সটি ফ'ৰ বি কিউব আৰু ইয়াতে আমাৰ উত্তৰটো সমাধা হৈ গৈছে মানে আমি ঘনফল উলিয়াই দিলোঁ তোমালোকে দুই নম্বৰটোৰ দৰে তিনি নম্বৰ অংকটো কৰিবা মই তোমালোকক চাৰি নম্বৰ আৰু পাঁচ নম্বৰ কৰি দিম ছয় নম্বৰটো অলপমান ইংগিত দি দিম তোমালোকে কৰিব পাৰিবা চাৰি নম্বৰ অংকটো চোৱা টুৱাইচ পি প্লাছ ওৱান বাই পি আছে টুৱাইচ পি প্লাছ ওৱান বাই পি হোল কিউব কৰি ল'ম আমি এতিয়া চোৱা ইয়াত এ প্লাছ ডি হোল কিউব সূত্ৰ প্ৰয়োগ হৈছে এ কিউব হ'লে টুৱাইচ পি হোল কিউব হ'ব প্লাছ ঠাইচ এ স্কুৱাৰ বি টুৱাইচ পি স্কুৱেৰ আৰু বিমান ওৱান বাই পি হ'ল তাৰপিছত ঠাইচ এ বি স্কুৱাৰ টুৱাইচ পি ইন টু ওৱান বাই পি স্কুৱেৰ ওৱান বাই পি হোল স্কুৱেৰ হ'ব আৰু ওৱান বাই পি হোল কিউব হৈছে এতিয়া আমি দেখা পাইছোঁ দুটা দুই তিনিটা আছে আৰু পিও তিনিটা আছে গতিকে দুই তিনিটা পূৰণ কৰিলে দুদগুণ চাৰি চাৰি আঠ হ'ব এইট পি কিউব হ'ল তাৰপিছত আমি চাম ইয়াত দুই দুটা আছে পূৰণ হৈ দুই দুগুণ চাৰি তিনি বাৰ হ'ল বাৰ পি স্কুৱেৰ ওৱান বাই পি তিনি দুগুণ ছয় ছিক্স পি ইন টু ওৱান বাই পি স্কুৱাৰ স্কুৱেৰ আছেতো ওৱান বাই পি স্কুৱেৰ হ'ল আৰু এইটো যদি আমি ভাঙি দিওঁ তেতিয়াহ'লে ওৱান বাই পি কিউব হ'ব কৈছে এইট পি কিউবে থাকিল এই পি ৰে ইয়াৰে দুটা পি আছিলে এটা পি কটা গ'ল এটা পি থাকিলে অৰ্থাৎ টুৱেলভ পি হ'ব ঠিক আছে ইয়াৰ পৰা পি এটা কটা গ'ল ইয়াতে পি এটা থাকিল ছিক্স বাই পি হ'ব ছয় লগত এক পোন কৰা ছয় গুণ ছয় হ'ল আৰু পি টো হ'ল তলত ওৱান বাই পি কিউব এয়া হৈছে আমাৰ সমাধান আমাৰ দুটা অংক হৈ গ'ল ইয়াৰ পিছত মই তোমালোকক কৈ দিব বিচাৰিছোঁ পাঁচ নম্বৰ অংকটো পাঁচ নম্বৰ অংকটো দিয়া আছে যে এক্স প্লাছ ৱাই প্লাছ জেড তাক আমি ঘনফল উলিয়াব লাগিব আৰু ছয় নম্বৰটো মই তোমালোকক ইংগিত দিছোঁ যে হাণ্ড্ৰেড থ্ৰী আছে ইয়াক আমি হাণ্ড্ৰেড প্লাছ থ্ৰী কৰি ল'ব পাৰিম তেতিয়া এ প্লাছ বি হোল কিউব সূত্ৰত আমি কৰিব পাৰিম হৈছে হাণ্ড্ৰেড থ্ৰীটোক আমি হাণ্ড্ৰেড প্লাছ থ্ৰী কৰি লৈ তাক আমি ঘন ফল উলিয়াব পাৰিম গতিকে এইটো অংক তোমালোকে কৰিবা তিনি নম্বৰতো কৰিবা এক নম্বৰতো কৰিবা মই তোমালোকক পাঁচ নম্বৰ অংকটো কৰি দিছোঁ পাঁচ নম্বৰ অংকটো দিয়া আছে যে এক্স প্লাছ ৱাই প্লাছ জেড তাক আমি ঘন ফল নিৰ্ণয় কৰিব লাগিব পাঁচ নম্বৰ এক্স প্লাছ ৱাই প্লাছ জেড হোল কিউব ইয়াত আমি দেখিছোঁ তিনিটা ৰাখি আছে অৰ্থাৎ তিনিটা পদ আছে গতিকে প্ৰথম যি দুটা আছে এক্স প্লাছ ৱাই এইটোক আমি এটা বুলি ধৰিম আৰু জেডটোৱে এটা বুলি ধৰিম অৰ্থাৎ এইখিনিক আমি যদি এ বুলি ধৰোঁ এইখিনিক বি বুলি ধৰিলোঁ এ প্লাছ বি হোল কিউব সূত্ৰত পৰি গৈছে হৈছে এতিয়া চোৱা এক্স প্লাছ ৱাই এইটোক আমি এ ধৰিলোঁ গতিকে এক্স প্লাছ ৱাই হোল কিউব হ'ল প্লাছ ঠাইছ এছ স্কুৱেৰ মানে এক্স প্লাছ ৱাই হোল স্কুৱেৰ হ'ল আৰু বি হ'ব জেদ প্লাছ ঠাইচ এ বি স্কুৱেৰ এক্স প্লাছ ৱাই ইন্টু জেড স্কুৱেৰ আৰু শেষত হ'ব জেড কিউব কাৰণ বি কিউব আছিলে বি কিউবটো আমি জেড কিউব বুলি পাতিলোঁ এইটো ভাঙি দিয়া ভাঙি দিলে কি হ'ব আকৌ এ প্লাছ হোল কিউব সূত্ৰ হৈ আছে গতিকে এ কিউব প্লাছ ঠাইচ এছ স্কুৱাৰ হ'লে এক্স স্কুৱাৰ হ'ব এক্স স্কোৰ ৱাই প্লাছ ঠাইচ এক্স ৱাই স্কুৱাৰ প্লাছ ৱাই কিউব তাৰপিছত এইটো ভাঙা এইটো ভাঙিলে হ'ব থ্ৰী ইন্টু এক্স প্লাছ ৱাই হোল স্কোৰ আছে গতিকে এক্স স্কোৰ প্লাছ টুৱাইচ এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ হ'ল আৰু এইফালে আছিলে কি জেদ ইন্টু জেদ তাৰপিছত এইখিনিক ভাঙা ভাঙিলে কি হ'ব থাইচ এক্স প্লাছ থাইচ ৱাই ইন্টু জেড স্কুৱেৰ প্লাছ জেড কিউব হৈছে তাৰপিছত এক্স কিউব তাৰপিছত ৱাই কিউব তাৰপিছত জেড কিউব এফাল কৰি লোৱা এইটো আমাৰ আছিলে থাইছ এক্স স্কুৱাৰ ৱাই এইটো আমি ইয়াত পাতি ল'লোঁ তাৰপিছত আমি পাইছিলোঁ থাইছ এক্স ৱাই স্কুৱাৰ সেইটো আমি পাতি ললোঁ এইবাৰ টু কে জেড অ' কে থ্ৰী কে জেড অ' কে এক্স স্কুৱেৰ কৰা প্লাছ থাইছ এক্স স্কুৱাৰ জেদ হৈছে তাৰপিছত থ্ৰী টুৱাইচ ৱা এক্স ৱাই আৰু জেড এইটো কৰা তিনি দুগুণ ছয় এক্স ৱাই জেদ এইবাৰ এই দুটাক কৰা কি হ'ব থাইছ ৱাই স্কুৱেৰ জেড আৰু ইয়াত ইয়াতে এইখিনি কৰি চোৱা থাইছ এক্স জেড স্কুৱেৰ প্লাছ থাইছ ৱাই জেড স্কুৱেৰ আৰু নাই জেড কুবটো আমি আগৰ লোৱা আনিছিলোঁ এইখিনিয়ে হ'ব আমাৰ ফলাফল কোনোবা এটা কিবা মিল আছে নেকি চোৱা মিল নাই কিন্তু ইয়াক আমি সৰু কৰিব পাৰোঁ পৃথক পৃথককৈ আমি ভাগ কৰি ল'ব পাৰোঁ কিন্তু আমি কৰা নাই ইয়াতে আমি উত্তৰটো উলিয়াইছোঁ হৈছে এনেকৈ লিখিলেও তোমালোকৰ শুদ্ধ হ'ব যেনিবা এটা ঠাইচ এক্স স্কুৱাই ৱাই আছে থাইচ এক্স ৱাই স্কুৱাই আছে ইয়াক আমি থাইচ এক্স ৱাই কমললৈ আমি কৰিব পাৰোঁ বা ইয়াতে এক্স ৱাই আছে গতিকে এইটো আমি ইয়ালৈ আগলৈ কৰিব পাৰোঁ হ'ল এইবাৰ আমি বি নম্বৰ অংক এতিয়ালৈ গুচি গৈছোঁ বি নম্বৰ অংকৰ প্ৰথমটো তোমালোকে কৰিবা মই তৃতীয়টো কৰি দিম দ্বিতীয়টো তোমালোকে কৰিব লাগিব তিনি নম্বৰ অংকটো চোৱা থ্ৰী মাইনাছ ফ'ৰ এক্স হোল কিউব হৈছে ইয়াক আমি ঘনফল উলিয়াম এ মাইনাছ বি হোল কিউব হৈছে এ কিউব থ্ৰী কিউব মাইনাছ থাইছ এ স্কুৱাৰ বি থ্ৰী স্কুৱাৰ ইন্টু ফ'ৰ এক্স প্লাছ ঠাইছ এ বি স্কুৱাৰ থ্ৰী ইন্টু থ্ৰী ইন্টু ফ'ৰ এক্স স্কুৱাৰ মাইনাছ বি কিউব ফ'ৰ এক্স হ'ল কিউ এইবাৰ তিনি তিনিটা পূৰণ হৈছে তিনি তিনি গুণ ন তিনি সাতাইছ হ'ল তিনি তিনি গুণ ন ন দিনক সাতাইছ সাতাইছৰ লগত চাৰি পূৰণ কৰা সাত চাৰি আঠাইছ আঠাই গ'ল দুই চাৰি গুণ আঠ ন দহ এশ আঠ হ'ব ওৱান জিৰ' এইট এক্স হৈছে তাৰপিছত এইবাৰ চোৱা ইয়াত চাৰি দুটা পূৰণ হৈছে চাৰি চাৰি ষোল্ল তিনি ষোল্ল আঠচল্লিছ আঠচল্লিছৰ লগত তিনি পূৰণ কৰা আঠ তিনিগুণ চৌবিছৰ চাৰি সাত এগল দুই চাৰি তিনি বাৰেৰ চৈধ্য ওৱান ফ'ৰ্টি ফ'ৰ ওৱান ফ'ৰ্টি ফ'ৰ ইয়াতে এক্স স্কুৱাৰ আছে এক্স স্কুৱাৰ হ'ল আৰু ইয়াতে আমি যদি ভাঙোঁ চাৰি তিনিটা ভাঙিলে আমাৰ কিমান হ'ব চাৰি চাৰিগৈ ষোল্ল চাৰি ওলোৱা চৌষষ্ঠি ছিক্সটি ফ'ৰ এক্স কিউব হ'ল এইটো হৈছে আমাৰ ফলাফলটো হৈছে তিনি তিনিটা পূৰণ কৰিলে তিনিদিন ন দিনত সাতাইছ হ'ব তিনি তিনগুণ ন ন দিনক সাতাইছ সাতাইছৰ লগত চাৰি পূৰণ কৰিলে সাত চাৰি আঠ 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 হ'ল দুই চাৰিদিন আঠ ন দহ হ'ল এশ আঠ তাৰপিছত দেখিছা ইয়াতে চাৰি দুটা পূৰণেই আছে চাৰিশ ষোল্ল তিনি ষোল্ল আঠচল্লিছ আচল্লিছত তিনি পূৰণ কৰিলে আঠ তিনিচল্ল দুই আঠ তিনিচুকীয়া চাৰি তিনিমু বাৰটা চৈধ্য ওৱান ফ'ৰ্টি ফ'ৰ হৈছে ওৱান ফৰ্টি ফ'ৰ এক্স কোৱাৰ হ'ল এটা স্কুৱাই এক্সৰ ওপৰত কোৱাৰ আছিলে আৰু তিনিটা ফ'ৰ পূৰণ কৰিলে ছিক্সটি ফ'ৰ এক্স ক্য় হ'ব এইটো হৈছে আমাৰ ফলাফলটো তাৰপিছত মই তোমালোকক কৰিব কৰি দিব বিচাৰিছোঁ চাৰি নম্বৰ অংকটো পাঁচ নম্বৰ অংকটো এটা কৰি দিম চাৰি নম্বৰ নম্বৰত দিয়া আছে যে ওৱান বাই টু এক্স মাইনাছ টু বাই থ্ৰী ৱাই ওৱান বাই টু এক্স মাইনাছ টু বাই থ্ৰী ৱাই হোল কিউব এ কিউব হ'লেতো হাফ এক্স হোল কিউব হ'ব মাইনাছ থাইছ এস্কুৱাৰ বি ওৱান বাই টু ইন্টু এক্স স্কুৱাৰ ইণ্টু টু বাই থ্ৰী ৱাই হৈছে তাৰপিছত কৰা স্থাইছ এ বি স্কুৱেৰ এৰ মান ওৱান বাই টু এক্স হ'ল আৰু বিমান টু বাই থ্ৰী ৱাই হোল স্কুৱেৰ মাইনাছ বি কিউব টু বাই থ্ৰী ৱাই হোল কিউব এইবাৰ এইটো ভাঙা দুই তিনিটা পূৰণ কৰিলে আদ হ'ব ওৱান বাই এইট এক্স কিউব হ'ল তাৰপিছত এই থ্ৰী আৰু থ্ৰী কটা গ'ল এতিয়া আমি ইয়াত পাম কিমান ওৱান বাই ফ'ৰ এক্স স্কুৱেৰ ইণ্টু টু ৱাই সেই দুই টি চাৰি দুবাৰ গৈছে তাৰপিছত আমি কি কৰিম থ্ৰী বাই টু এক্স হ'ল ইণ্টু দুদুণ চাৰি তিনি তিনিগুণ ন ৱাই স্কোৱাৰ হ'ল তিনিৰে ন তিনিবাৰ গ'ল দুইৰে চাৰি দুবাৰ গ'ল তিনিটা দুই পূৰণ কৰিলে আঠ হ'ব আৰু তিনিটা তিনি পূৰণ কৰিলে সাতাইছ হ'ব ৱাই কিউব হ'ল তাৰপিছত আমি দেখিলোঁ যে ওৱান বাই এইট এক্স কিউব মাইনাছ এক্স স্কুৱেৰ ৱাই ডিভাইডেড বাই টু প্লাছ এক্স টুৱাইচ এক্স ৱাই স্কুৱেৰ টুৱাইচ এক্স ৱাই স্কুৱেৰ ডিভাইডেড বাই থ্ৰী আৰু মাইনাছ এইট বাই টুৱেণ্টি চেভেন ৱাই কিউব এইটো গাঁৱৰ ফলাফলটো হৈছে নিশ্চয় বুজিব পাৰিছা ইয়াৰ পিছত আমি কৰিব বিচাৰিছোঁ পাঁচ নম্বৰ অংকটো এ মাইনাছ বি মাইনাছ চি এই অংকটো এ মাইনাছ বি মাইনাছ চি হোল কিউব আগৰ যি অংকটো আছিলে এক্স প্লাছ ৱাই প্লাছ জেড আছিলে ইয়াতে দুটাত মাইনাছ আছে গতিকে প্ৰথমযোৰাক আমি এ বুলি ধৰিছোঁ আৰু ইটোক আমি বি বুলি ধৰিছোঁ গতিকে এ মাইনাছ বি হোল কিউব হৈছে গতিকে এ কিউব মাইনাছ ঠাইছ এ স্কুৱেৰ এ স্কুৱাৰ হ'লে এ মাইনাছ বি হোল স্কুৱাৰ হ'ব এ স্কুৱাৰ বি প্লাছ ঠাইছ এ বি স্কুৱেৰ এমান এ মাইনাছ বি আৰু বিমান চি স্কুৱাৰ হ'ব মাইনাছ বি কিউব চি কিউব এইটো ভাঙি দিয়া এ কিউব মাইনাছ ঠাইছ এচ স্কোৱাৰ বি প্লাছ ঠাইছ এ বি স্কোৱাৰ মাইনাছ বি কিউব হ'ল তাৰপিছত ইয়াত আমি দেখা পালোঁ যে ঠাইছ চি এটা থ্ৰী আছে চি আছে পিছফালে দুয়োটাৰে ইয়াৰ ভিতৰখিনি অলপ পূৰণ কৰিব লাগিব সেইকাৰণে আমি আগতে এইখিনি উলিয়াই ল'ম উলিয়াই ল'লে কি হ'ব ঠাইছ চি ইন্টু এ স্কুৱেৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কুৱাৰ কাৰণ এ মাইনাছ বি হ'ল স্কুৱাৰ সূত্ৰ আছে তাৰপিছত আমি কি কৰিম ঠাইছ চি স্কুৱাৰৰ লগত এ মাইনাছ বি পূৰণ কৰিম আৰু লাষ্টত আমাৰ থাকিব কিমান চি কিউব এতিয়া এফাল কৰি লোৱা এ কিউব মাইনাছ বি কিউব মাইনাছ চি কিউব এফাল কৰি লৈছোঁ তাৰপিছত আমি দেখিছোঁ ঠাইছ এ স্কুৱেৰ বি আছে প্লাছ ঠাইছ এ বি স্কুৱেৰ আছে এইখিনি ভাঙি দিয়া ভাঙি দিলে ঠাইছ এ স্কুৱাৰ চি হ'ব মাইনাছে মাইনাছে প্লাছ হ'ব টুৱাইছ এ বি চি হ'ব তাৰপিছত প্লাছ এ মাইনাছে মাইনাছ ঠাইছ বি স্কুৱেৰ চি হ'ব তাৰপিছত এইখিনি চোৱা ঠাইছ এ চি স্কুৱেৰ হ'ল এটুকুৰা এটুকে কৰিলে মাইনাছ প্লাছ মাইনা মাইনাছ ঠাইছ বি চি স্কুৱেৰ হ'ল আৰু চি কিউবটো আগলৈ আনিছোঁ এইখিনি হ'ব আমাৰ ফলাফল মৰম ছাত্ৰীসকল আজিৰ ভিডিঅ'টো তোমালোকৰ লগত এইখিনি কথা আলোচনা কৰিলোঁ যিহেতু অনুশীলনীটো অলপ দীঘল আছে আৰু বুজিবলৈ অলপ কঠিন হ'ব সেয়েহে তোমালোকক আজি এই ভিডিঅ'টোত এইকেইটা অংক আলোচনা কৰিলোঁ তোমালোকে যদি ছয় নম্বৰ সাত নম্বৰ এনেকুৱা কোনোবা দুই এটা অংক পাৰ তেতিয়াহ'লে কৰিবা আৰু মই পিছৰ ভিডিঅ'টোত ছেভেন বিৰ বাকী থকা অংকবোৰৰ সমস্যাবোৰ সমাধান কৰি দিবলৈ চেষ্টা কৰিম সকলোকে শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ